2021 বৰ্ষৰ জানুৱাৰী মাহৰ পৰা ডিচেম্বৰ মাহলৈ যিবোৰ কাৰেণ্ট এফেয়াৰ্ছ আছে সেইবোৰৰ পৰা ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছবোৰ বাছি কেইখনমান মডেল কুৱেশ্যন পেপাৰ প্ৰস্তুত কৰিছোঁ। আজিৰ এই ভিডিঅ'টোত আমি মডেল পেপাৰ টু আলোচনা কৰিম। ভিডিঅ'টোৰ শেষলৈকে চাব আৰু প্ৰশ্ন উত্তৰবোৰ মনত ৰাখিব। আজিৰ আলোচনাৰ প্ৰথম প্ৰশ্নটো হৈছে, ভাৰতৰ সীমান্ত সুৰক্ষা বাহিনীৰ বৰ্তমান সঞ্চালক প্ৰধানগৰাকীৰ নাম কি? এই প্ৰশ্নটোৰ কাৰণে চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, পংকজ কুমাৰ সিং। পংকজ কুমাৰ সিং হৈছে ভাৰতৰ সীমান্ত সুৰক্ষা বাহিনীৰ বৰ্তমান সঞ্চালক প্ৰধান বা ডাইৰেক্টৰ জেনেৰেল। 2 নং প্ৰশ্ন, কোনে 2021 বৰ্ষৰ BBC ইণ্ডিয়ান স্পৰ্টছ উমেন অৱ দ্য ইয়াৰ বঁটা লাভ কৰিছে? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, কনেৰু হাম্পি। কনেৰু হাম্পিয়ে 2021 বৰ্ষৰ BBC ইণ্ডিয়ান স্পৰ্টছ উমেন অৱ দ্য ইয়াৰ বঁটা লাভ কৰিছে। 3 নং প্ৰশ্ন, কোনগৰাকী ভাৰতীয় মহিলা খেলুৱৈক একালব্য পুৰস্কাৰ 2021 প্ৰদান কৰা হৈছে? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, ঋতুপৰ্ণা পণ্ডা। ঋতুপৰ্ণা পণ্ডা হৈছে এগৰাকী ভাৰতীয় বেডমিণ্টন খেলুৱৈ। কৰ্ণাটক চৰকাৰে খেলৰ ক্ষেত্ৰত উল্লেখনীয় অৱদান আগবঢ়োৱা খেলুৱৈক একালব্য পুৰস্কাৰ প্ৰদান কৰে। 4 নং প্ৰশ্ন, প্ৰতি বছৰে কিমান তাৰিখে ৰাষ্ট্ৰীয় উপভোক্তা অধিকাৰ দিৱস পালন কৰা হয়, নেশ্যনেল কনজিউমাৰ ৰাইটছ ডে? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, 24 ডিচেম্বৰ। আনহাতে ৱৰ্ল্ড কনজিউমাৰ ৰাইটছ ডে প্ৰতি বছৰে 15 মাৰ্চত পালন কৰা হয়। নেশ্যনেল কনজিউমাৰ ৰাইটছ ডে 24 ডিচেম্বৰত আৰু ৱৰ্ল্ড কনজিউমাৰ ৰাইটছ ডে 15 মাৰ্চত পালন কৰা হয়। এই তাৰিখ দুটাত যাতে কনফিউজ নহয় তাৰ বাবে বিশেষভাৱে মন কৰিব। 5 নং প্ৰশ্ন, মনোহৰ পাৰিকাৰ ব্ৰিলিয়াণ্ট মাইণ্ড চিম্পল লাইফ গ্ৰন্থখনৰ লেখকগৰাকীৰ নাম কি? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, নীতিন গোখলে। নীতিন গোখলে হৈছে মনোহৰ পাৰিকাৰ ব্ৰিলিয়াণ্ট মাইণ্ড চিম্পল লাইফ গ্ৰন্থখনৰ লেখক। 6 নং প্ৰশ্ন, জাপান চৰকাৰে কাক অৰ্ডাৰ অফ ৰাইজিং ছান বঁটা প্ৰদান কৰিছে? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, শ্যামলা গণেশ। শ্যামলা গণেশক জাপান চৰকাৰে অৰ্ডাৰ অফ ৰাইজিং ছান বঁটা প্ৰদান কৰিছে। 7 নং প্ৰশ্ন, ভাৰতৰ বৰ্তমান মুখ্য ন্যায়াধীশগৰাকীৰ নাম কি? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, এন ভি ৰমনা। নুথালাপতি ভেংকটৰমনা হৈছে ভাৰতৰ 48তম মুখ্য ন্যায়াধীশ। ভাৰতৰ মুখ্য ন্যায়াধীশগৰাকীক ভাৰতৰ ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিয়ে আৰু ভাৰতৰ উচ্চতম ন্যায়ালয় দিল্লীত অৱস্থিত। 8 নং প্ৰশ্ন, অসমত বৰ্তমান 10খন ৰাষ্ট্ৰীয় উদ্যান আছে? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, 7খন। অসমত বৰ্তমান 7খন ৰাষ্ট্ৰীয় উদ্যান আছে, যেনে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, ওৰাং ৰাষ্ট্ৰীয় উদ্যান, মানাহ ৰাষ্ট্ৰীয় উদ্যান, নামেৰি ৰাষ্ট্ৰীয় উদ্যান, ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান, ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান আৰু দিহিংপাটকাই ৰাষ্ট্ৰীয় উদ্যান। 9 নং প্ৰশ্ন, ভাৰতৰ কোনখন ৰাজ্যত মাণ্ডু উৎসৱ পালন কৰা হয়? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, মধ্যপ্ৰদেশ। মধ্যপ্ৰদেশত মাণ্ডু উৎসৱ পালন কৰা হয়। আৰু আজিৰ এই মডেল পেপাৰ টুৰ শেষৰ প্ৰশ্নটো হৈছে, G20 সামিট 2021 দেশত অনুষ্ঠিত হৈছিল? ইয়াতে দিয়া এই 4টা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ৰোম। 2021 বৰ্ষত 16তম G20 শীৰ্ষ সন্মিলন ইটালীৰ ৰাজধানী ৰোমত অনুষ্ঠিত হৈছে। এতিয়া আমি এই মডেল পেপাৰ টুখন এবাৰ ৰিভাইজ কৰিম। 1 নম্বৰ, ভাৰতৰ সীমান্ত সুৰক্ষা বাহিনীৰ বৰ্তমান সঞ্চালক প্ৰধানগৰাকীৰ নাম হৈছে পংকজ কুমাৰ সিং। 2 নম্বৰ, 2021 বৰ্ষৰ BBC ইণ্ডিয়ান স্পৰ্টছ উমেন অৱ দ্য ইয়াৰ বঁটা লাভ কৰিছে কনেৰু হাম্পিয়ে। 3 নম্বৰ, একালব্য পুৰস্কাৰ 2021 লাভ কৰিছে ঋতুপৰ্ণা পণ্ডাই। 4 নম্বৰ, প্ৰতি বছৰে ৰাষ্ট্ৰীয় উপভোক্তা অধিকাৰ দিৱস 24 অক্টোবৰত পালন কৰা হয়। 5 নম্বৰ, মনোহৰ পাৰিকৰ ব্ৰিলিয়াণ্ট মাইণ্ড চিম্পল লাইফ গ্ৰন্থখনৰ লেখকগৰাকীৰ নাম হৈছে নীতিন গোখলে। 6 নম্বৰ, জাপান চৰকাৰে শ্যামলা গণেশক অৰ্ডাৰ অফ ৰাইজিং ছান বঁটা প্ৰদান কৰিছে। 7 নম্বৰ, ভাৰতৰ বৰ্তমান মুখ্য ন্যায়াধীশগৰাকীৰ নাম হৈছে এন ভি ৰমনা। 8 নম্বৰ, অসমত বৰ্তমান 7খন ৰাষ্ট্ৰীয় উদ্যান আছে। 9 নম্বৰ, মধ্যপ্ৰদেশ ৰাজ্যত মাণ্ডু উৎসৱ পালন কৰা হয়। আৰু 10 নম্বৰ হৈছে 2021 বৰ্ষৰ G20 সামিট ৰোমত অনুষ্ঠিত হৈছিল।